সাব্যস্ত হৈ আছে পুনপটিয়া কৈ আহি আছো দিগন্ত হাজৰিকা আমাৰ হতে জোৰহাটৰ পৰা খবৰ সকলোখিনি জনায় আছে দিগন্ত আপডেট গীতাশ্রী চাওক আমি যদি চাও শেহতীয়া পঞ্চম রাউন্ডলৈকে যদি আমি চাও তেতিয়া এটা কথা স্পষ্ট হৈছে মাজুলী আৰু নাজিরাত 218টা মাজিরাত 218টা আৰু মাজুলীত 1597টা ভোটৰ ব্যৱধানত তপন গগৈ দুইটা সমষ্টিতে বিধানসভা সমষ্টিত লিড লোৱাৰ বিপৰীতে আঠোটাকৈ সমষ্টিতে গৌৰৱ গগৈ লিড লৈছে প্ৰায় 37,032টা ভোটত 63টা ভোটত ইতিমধ্যে লিড লৈ আছে গৌৰৱ গগৈয়ে যোৰহাট তিয়ক তিতাবৰ মৰিয়নি আটাইকেইটা সমষ্টিতে এটা বৃহৎ ব্যৱধানত আচলতে গৌৰৱ গগৈ এই মুহূৰ্তত লিড লৈ আছে আমি যদি তিতাবৰৰ কথা কওঁ তিতাবৰত শেহতীয়াকৈ যিটো ছিক্স ৰাউণ্ডত 1638টা ভোটত লিড লৈছে একেদৰে মাহমৰা সমষ্টিৰ কথা যদি কওঁ মাহমৰা সমষ্টিত 2425টা ভোটত লিড লৈ আছে আৰু যদি মৰিয়নি সমষ্টিটো যদি কওঁ 5326টা সমষ্টি 26টাকৈ ভোট যিটো সমষ্টি বিধানসভা সমষ্টি বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ সমষ্টি ৰূপজ্যোতি কুৰ্মীয়ে ইতিমধ্যে কৈছিলে যে তেওঁ মৰিয়নি সমষ্টিতেই সৰ্ববৃহৎ ব্যৱধানতে শাসকীয় বিজেপি পাৰ্টীৰ তপন কুমাৰ গগৈ আগবাঢ়িব আৰু সেই কথাটো কিন্তু এই মুহূৰ্তত যদি কওঁ তাতে 5000ৰো অধিক ভোটতে ইতিমধ্যে পিছ পৰি আছে শাসকীয় বিজেপিৰ প্ৰাৰ্থীগৰাকী আৰু একেদৰে তিয় সমষ্টিটো এই মুহূৰ্তত যদি কওঁ গীতাশ্ৰী 7000তকৈ বেছি ভোটৰ ব্যৱধানত আগবাঢ়ি আছে গৌৰৱ গগৈ মই অকণমান পাৰ্ভেজ হুছেইন ডাঙৰীয়া আছে কি ক'ব ইতিমধ্যে দেখিছে যে 8টা সমষ্টিতেই আগবাঢ়ি আছে মাজুলীৰ বাদে মাজুলীত শাসকীয় পক্ষৰ তপন কুমাৰ গগৈ যথেষ্ট আগবাঢ়ি আছে আৰু একেধৰণে নাজিৰাতো আগবাঢ়ি আছে ইতিমধ্যে পঞ্চম ৰাউণ্ড শেষ হৈছে কোনো শিৱসাগৰ সমষ্টিত ইতিমধ্যে 6নম্বৰ ৰাউণ্ডো শেষ হৈছে কেনেকুৱা ছবিখন কেনেকুৱা দেখিছে চাওক যোৰহাটবাসী ৰাইজ আগৰ পৰাই আচলতে নিশ্চিত আছিলে যে গৌৰৱ গগৈ লিড কৰিব বা গৌৰৱ গগৈ জিকিব বুলি নিশ্চিত হৈ আছিলে কিন্তু যোৱা দুদিনত যি এক্সিট পল আহিছিলে এক্সিট পলত অকণমান শংকিত হৈছিলে তাৰপিছতো যোৰহাটবাসী ৰাইজে পুনৰ ওলাই আহিছিলে বিবেচনা কৰিছিলে ৰাইজৰ লগত কথা পাতিছিলে যে গৌৰৱ গগৈ কেনে কিবা পক্ষে তপন গগৈ এই মুহূৰ্তত আপডেটখিনি জনাই লৈছো দিগন্ত তপন গগৈ যোৰহাটত 44,837টা ভোটত পিছ পৰি আছে মাজুলীত অগ্ৰগতি পাইছে কিন্তু বাকী বহু ঠাইত আপুনি কথাখিনি পাতিয়ে আছে পিছ পৰি আছে যোৰহাটত আগবাঢ়ি আছে গৌৰৱ গগৈ আৰু যি মাৰ্জিন এতিয়া 44,000ৰ অধিক মাৰ্জিন হৈছেগৈ নিশ্চয়কৈ এই মুহূৰ্তলৈকে যদি কওঁ আপুনি যিটো কথা উল্লেখ কৰিছে 44,000 ভোটত ইতিমধ্যে গৌৰৱ গগৈ আগবাঢ়িছে আৰু যিহেতু এই মুহূৰ্তটো যিহেতু তিয় সমষ্টিত 18টা ৰাউণ্ড আছে আৰু যোৰহাট বিধানসভা সমষ্টিত 13টা ৰাউণ্ড আছে এতিয়াও বহু সময় বাকী আছে এটা আচলতে প্ৰকৃত এটা ছবি মূল ছবিখন দেখিবলৈ এতিয়াও বাকী আছে মুঠৰ ওপৰত আৰু যদি 8ৰ পৰা 10টা ৰাউণ্ড যেতিয়া শেষ হ'ব তেতিয়াই আচলতে প্ৰকৃত যিখন পিকচাৰ সেই ছবিখন পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তলৈকে আমি যদি চাওঁ আৰম্ভণিৰে পৰাই প্ৰথম ৰাউণ্ডৰ পৰা 6নম্বৰ ৰাউণ্ডলৈকে কিন্তু গৌৰৱ গগৈ প্ৰতিটো সমষ্টিতে আগবাঢ়ি আছে আৰু যদিও মাজুলীত দেখিবলৈ পোৱা গৈছে যে 6টা ৰাউণ্ডত 5টা ৰাউণ্ডত আগবাঢ়িছে কিন্তু সেয়া তেনে নগণ্য এটা যিডাল গ্ৰাফ সেই গ্ৰাফডাল কিন্তু নগণ্য তাৰ তুলনাত কিন্তু তিতাবৰে সেইটো ডিফিট কৰিছে তিতাবৰত কিন্তু এটা বৃহৎ ব্যৱধানত ইতিমধ্যে গৌৰৱ গগৈ আগবাঢ়ি আছে আপডেটখিনি আকৌ লৈ আহি আছো আপোনাৰ ওচৰলৈ পুনৰবাৰ আহি আছো স্ক্ৰীণত ব্ৰেকিং মুহূৰ্তে মুহূৰ্তে আমাৰ হাতলৈ